হাই গাইজ, আজি আপোনালোকক দেখুৱাম মই বেলেগ ধৰণৰ ভিডিঅ' যিটো ইউটিউব চেনেলত ক'তো নাই, এনেকৈ ভিডিঅ' দিয়া নাই। আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু আপুনি আছে স্মল চাইন চেনেলত স্মল মাৰ্কৰ সৈতে। আজি আমি ৰিং কেনেকৈ বনোৱাই কনক্ৰিট পোষ্টৰ কাৰণে ৰিং বনোৱাৰ আমি ভিডিঅ'টো চাম। তাৰ আগতে আপুনি ভিডিঅ'টো লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। ব্লগ এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমে আমি ড্ৰয়িঙৰ সহায় ল'ম। এইটো হৈছে দাই, ইয়াক আমি মিস্ত্ৰী ভাষাত দাই বুলি ব্যৱহাৰ কৰোঁ। চাইণ্টিফিক নাম কি আছে নাজানো। তাৰপিছত কইল কাটি ল'ব 14 ইঞ্চিমান। এইটো 5 ইঞ্চি ৰিঙৰ কাৰণে এইটো হিচাপটো 14 ইঞ্চি লাগে। তাৰপিছত বেলেগ সাইজ বনালে বেলেগ সাইজ লাগিব। বৰ্তমান আমি 5 ইঞ্চি সাইজৰ আমি ৰিং বনোৱাৰ সাইজটো লৈছোঁ। 5 ইঞ্চি সাইজৰ কাৰণে এইটো কইলটো 14 ইঞ্চিকে কাটিব। তাৰপিছত আহিল এইটো ষ্টেপটো আহিল এনেকৈ কাঠৰটো বনাব, কাঠৰ। তাৰপিছত ইয়াৰ পৰা ইয়ালৈকে জুখি ল'ব। মানে ভিতৰে অলপ 3 ইঞ্চিতকৈ কম থাকিব লাগিব। বাহিৰে ইয়াৰ পৰা ইয়ালৈকে বাহিৰে 3 ইঞ্চি হ'ব লাগিব। তাৰপিছত কইলটো এই তিনিটাৰ মাজত এনেকৈ থ'ব। থৈখিনি দাইটো লগাব। দাইটো কেনেকৈ লগাই তাৰ প্ৰেক্টিকেল ভিডিঅ' আমি এতিয়া চাম। এইদৰে জুখি ল'ব টেপ দি। টেপৰ সাইজটো আছে 3 ইঞ্চি। 3 ইঞ্চিতকৈ কমকৈ জুখিব। বাহিৰে 3 ইঞ্চি হ'ব লাগে। আৰু এয়া দাই, এইটো আমি দাই বুলি ব্যৱহাৰ কৰোঁ। আৰু কইলটো যিটো আমি 14 ইঞ্চি কাটি লৈছোঁ, এয়া 14 ইঞ্চি সাইজৰ কইলটো। দাইটো কেনেকৈ বহাই আপোনালোকে চাই থাকিব। আৰু যেনেকৈ মই টানিছোঁ সেনেকৈ আপোনালোকে টানিখিনি বনাই ল'লে হৈ যাব। এয়া 5 ইঞ্চি ৰিং হৈ গ'ল। এনেদৰে চাই বনালে হৈ যাব। কেনেকৈ বান্ধিব লাগে সেয়া মই ভিডিঅ' নকৰিলোঁ, কিন্তু অলৰেডি এইটো বান্ধা হৈ গ'ল। কিন্তু চাই ল'ব আপোনালোকে ৰিংটো কেনেকৈ সোমায়। এইদৰে দুয়োফালে কাঠৰ ফৰ্মা লগাই ল'ব আৰু মাজতে মচলাটো সোমাইখিনি কণী দি হেঁচি দিলে, কণী বা যিকোনো ৰড টুকুৰা দি হেঁচি থাকিলে কনক্ৰিট পোষ্ট হৈ যাব। এইখিনিতে আমাৰ আজিৰ ভিডিঅ' ইমানতে। আপোনালোকে চাই যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।